Welcome friends, welcome to anjalitutorial. আজি আমি ইলেক্ট্ৰিচিটি ক্লাছ 10ৰ পাৰ্ট নম্বৰ 3 লেকচাৰ আজি সেশন আৰম্ভ কৰিম। আজিৰ এই সেশনটোত আমি কি ডিসকাস কৰিম হেতু আগতে আমি চাম। তাৰ আগতে মই কৈ লওঁ যে অলৰেডি আমি দুটা পাৰ্টৰ ভিডিও ইলেক্ট্ৰিচিটিৰ ওপৰত চেনেলত দিয়া হৈছে। যদি তোমালোকে চোৱা নাই সেই ভিডিও দুটা চাই লবা, তাৰ পিছত এই ভিডিওটো চাবা, তেতিয়া তোমালোকৰ বুজিবলৈ সহজ হ'ব। ঠিক আছে এণ্ড আৰু কি কম আচ্ছা আৰু তোমালোকৰ যদি কিবা ডাউট থাকে, তোমালোকৰ সুধিবলগীয়া কিবা প্ৰশ্ন থাকে, তেতিয়াহ'লে তোমালোকে এই ভিডিওৰ কমেণ্ট সেকশ্যনত ডাউটখিনি সুধিব পাৰিবা। নহ'লে আমাৰ যিটো টেলিগ্ৰাম চেনেল আছে, চ' এই টেলিগ্ৰাম চেনেলটোৰ লিংক দি দিছোঁ। চ' এই টেলিগ্ৰাম চেনেলটো দিছেনে? এই টেলিগ্ৰাম চেনেল আছে। চ' টেলিগ্ৰাম চেনেলটোৰ লিংকটো এইটো। তোমালোকৰ যদি টেলিগ্ৰাম আছে তেতিয়াহ'লে তোমালোকে তাতে অঞ্জলি টিউটৰিয়েল চাৰ্চ কৰিলে চেনেলটো পাই যাবা। তাতো তোমালোকে জইন কৰি পেলাই আমাক ডাউট সুধিব পাৰিবা। আৰু তাৰ উপৰি আমাৰ যিটো ফেচবুক পেজ আছে অঞ্জলি টিউটৰিয়েল বুলি, সেই ফেচবুক পেজত তোমালোকে জইন কৰি ল'ব পাৰিবা। ঠিক আছে, চ' ফেচবুক পেজৰ লিংকটো ইয়াতে মই দি দিছোঁ এইটো। তো ফেচবুকত যদি তোমালোকে অঞ্জলি টিউটৰিয়েল চাৰ্চ কৰা তেতিয়াহ'লে এই পেজটো দেখিবলৈ পাবা। আৰু এই পেজটোত তোমালোকে লাইক কৰিবা। তাৰ পাছত তোমালোকে যিকোনো ধৰণৰ ডাউট ইয়াতেও সুধিব পাৰিবা। ঠিক আছে, আৰু আগৰ যি দুটা পাৰ্ট, সেই পাৰ্ট দুটাৰ যিকেইটা লিংক, ভিডিঅ' লিংক মই ডেছক্ৰিপশ্যনত দি দিম ভিডিঅ'ৰ। তাৰ উপৰিও নহ'লে তোমালোকে চেনেলত যাবা, প্লে'লিষ্ট আছে, প্লে'লিষ্টত ইলেক্ট্ৰিচিটি ক্লাছ 10 বুলি এটা প্লে'লিষ্ট বনোৱা আছে। তাতে দুটাই ভিডিঅ' দিয়া হৈছে। তো সেই ইলেক্ট্ৰিচিটি পাৰ্টত গৈ পেলাই তোমালোকে আগৰ ভিডিঅ' দুটা চাব পাৰিবা। ঠিক আছে, তো তেতিয়াহ'লে আজিৰ এই যিটো ক্লাছ, এই ক্লাছটোত আমি কি ডিছকাছ কৰিম সেইটো ফালে আহোঁ। তো আজিৰ এই যি ক্লাছটো হ'ব সেইটোত আমি কি আলোচনা কৰিম, সেইটোত আমি আলোচনা কৰিম কি তো টপিকছ আগতে আমি অলৰেডি আগৰকেইটা পাৰ্টত কি ডিছকাছ কৰিলোঁ। চ' ইলেক্ট্ৰিক কাৰেণ্ট ডিছকাছ কৰিলোঁ, ডিৰেকশ্যন অফ ইলেক্ট্ৰিক কাৰেণ্ট, ইলেক্ট্ৰিক পটেনচিয়েল ডিফাৰেঞ্চ, তাৰপিছত চাৰ্কিট ডায়েগ্ৰাম, ওমছ ল, এইবিলাক অলৰেডি ডিছকাছ কৰা হৈ গৈছে আগৰ দুটা পাৰ্টত। ঠিক আছে, আৰু তাৰ লগত ৰিলেটেড যিবিলাক প্ৰব্লেমছ, নিউমাৰিকেল প্ৰব্লেমছ আছে সেইখিনিও আমি কৰিছোঁ। ঠিক আছে, আজি আমি কি ডিছকাছ কৰিম? আজি আমি ইয়াৰ টপিকটো হ'ল, আমি আজি যিটো ডিছকাছ কৰিম সেই টপিকটো হ'ল ফেক্টৰ্ছ অন হুইচ দ্য ৰেজিষ্টেঞ্চ অফ এ কণ্ডাক্টৰ ডিপেণ্ডছ। চ' আজি আমাৰ যিটো টপিক হ'ল, আজি আমাৰ ডিছকাশ্যনৰ যিটো টপিক, সেই টপিকটো কি? সেই টপিকটো হৈ গ'ল আমাৰ কি এইটো ফেক্টৰ্ছ অন হুইচ ৰেজিষ্টেঞ্চ অফ এ কণ্ডাক্টৰ ডিপেণ্ডছ। চ' এই যিটো আমাৰ আছে, চ' এই বিষয়টো আজি আমি ডিছকাশ্যন কৰিম। চ' কি ফেক্টৰৰ ওপৰত এটা কণ্ডাক্টৰৰ ৰেজিষ্টেঞ্চ ডিপেণ্ড কৰে, এইখিনি আমি আজি ক্লাছত ভালদৰে বুজিম। আৰু ৰেজিষ্টেঞ্চ অফ এ কণ্ডাক্টৰ, ইয়াৰ লেংথ, ক্ৰছ ছেকশ্যনেল এৰিয়া, মেটেৰিয়েল অফ দ্য কণ্ডাক্টৰ, এইকেইটাৰ ওপৰত এটা ৰিলেশ্যন আছে। আৰু এই ৰিলেশ্যনটোৰ ওপৰত বেছড যিখিনি নিউমাৰিকেল প্ৰব্লেমছ আছে সেইখিনি আমি আজিৰ ক্লাছত ডিছকাছ কৰিম। ঠিক আছে, ফাইন। চ' তেতিয়াহ'লে আজি আমি আমাৰ ক্লাছটো ষ্টাৰ্ট কৰোঁ। চ' ফাইন, তেতিয়াহ'লে মই নিজকে মোৰ এতিয়া হাইড কৰিম। আৰু তোমালোকে কি কৰিবা, এই ক্লাছটো যেতিয়া চাবা, মই আগতে কোৱাৰ দৰে কৈছোঁ যে এখন পাৰ্টিকুলাৰ কপি লৈ ল'বা ফিজিক্সৰ, ছায়েন্সৰ কাৰণে, আৰু সেই কপিখনত হেডিং ইলেক্ট্ৰিচিটি দি ল'বা। আৰু মই ভাবোঁ যে এই ছেশ্যনটো তোমালোকে চোৱাৰ পাছত তোমালোকৰ মনত একো ডাউট থাকিব নালাগে ৰিগাৰ্ডিং ইলেক্ট্ৰিচিটি, যিখিনি বেছিক কনচেপ্ট, ঠিক আছে, যিখিনি আমাৰ চিলেবাছত আছে। তো তেতিয়াহ'লে আজি আমি ছেশ্যনটো আৰম্ভ কৰোঁ। তোমালোকে ধুনীয়াকৈ কপি পেন লৈ বহি যোৱা। মই যি ক'ম ধুনীয়াকৈ চাবা, বুজিবা, তাৰপিছত নিজে এবাৰ আকৌ ৰিভাইজ কৰিবা। মই আশা কৰোঁ তোমালোকৰ চব বুজি যাবা। আৰু যদি কিবা ডাউট থাকে তো কেনেকৈ সুধিব লাগে মই অলৰেডি ক'লোঁ। চ' ফাইন, তেতিয়াহ'লে আজি আমাৰ ছেশ্যনটো আৰম্ভ কৰোঁ। মই নিজকে হাইড কৰিছোঁ, তোমালোকেও ৰেডি হোৱা। অ'কে ফাইন, তেতিয়াহ'লে আমি আজিৰ ক্লাছটো আৰম্ভ কৰিম। আমি ধুনীয়াকৈ মজা আছে পঢ়িম, একো যাতে ডাউট নাথাকে, আৰু মোৰ মতে ডাউট থাকিবও নালাগে। এবাৰ ধুনীয়াকৈ চাই লোৱা, আৰু ইমান টান বস্তু একো নহয়, তোমালোকৰ ইজিছে চব মনত ৰৈ যাব। চ' ফাইন, তেতিয়াহ'লে মই মোৰ নিজকে হাইড কৰিছোঁ। তোমালোকে বিন্দাছ কপি পেন লৈ লোৱা, আমি এতিয়া ধুনীয়াকৈ পঢ়িম। অ'কে, চ' মই নিজকে হাইড কৰিছোঁ। আফটাৰ ডেট উইল ষ্টাৰ্ট আৱাৰ ছেশ্যন। অ'কে ফাইন। তো
তো তেতিয়াহ'লে আজি আমি আমাৰ সেশনটো আৰম্ভ কৰিম আজি আমি কি ডিসকাস কৰিম আমি ডিসকাস কৰিম ফ্যাক্টৰস অন হুইচ দ্য ৰেজিস্ট্যান্স অফ এ কণ্ডাক্টৰ ডিপেন্ডস ওকে এটা কণ্ডাক্টৰৰ ৰেজিস্ট্যান্স কিহৰ ওপৰত ডিপেন্ড কৰে তাৰ পাছৰ যিখিনি ক্লাস আছে সেইখিনিত আমি বাকি কেইটা টপিক শেষ কৰিম তাৰ পিছত আমি ডিফাৰেন্স কোৱেশ্চনস আছে যদি সেইখিনি কৰিম ঠিক আছে ফাইন বাকিবোৰ চেপ্টাৰো আছে সো সায়েন্সৰ বাকিবোৰ চেপ্টাৰো আমি লাহে লাহে কৰি যাম ওকে So, তেতিয়াহ'লে আজি আৰম্ভ কৰোঁ so first চোৱা the factors on which the resistance of a conductor depends এটা conductor এটা first কথা হ'ল conductor কাক কয় মই অলৰেডি কৈ আহিছো so conductor হৈ গ'ল হেবিলাক বস্তু যিবিলাকে কি কৰিব পাৰে ইলেক্ট্ৰিচিটি কি কৰিব পাৰে কণ্ডাক্ট কৰিব পাৰে ঠিক আছে যিবিলাকৰ মাজতে ইলেক্ট্ৰিচিটি যাব পাৰে হেবিলাককে আমি কি বুলি কওঁ conductor বুলি কওঁ যেনেকে ধৰা কপাৰ বা আইৰন সো এইবিলাক কি এইবিলাক তোমাৰ কণ্ডাক্টৰ কাৰণ ইহঁতে কি কৰিব পাৰে ইলেক্ট্ৰিচিটি ইহঁতৰ মাজেৰে কি যাব পাৰে ইলেক্ট্ৰিচিটি যাব পাৰে এটা ৰেজিস্ট্যান্স মানে কি অলৰেডি তোমালোকে গম পালাই ওহমছ লত অলৰেডি কোৱা হৈছে ৰেজিস্ট্যান্স কি হয় তো এতিয়া আমি আলোচনা কৰিম যে কি ফ্যাক্টৰৰ ওপৰত এটা কণ্ডাক্টৰৰ ৰেজিস্ট্যান্স ডিপেন্ড কৰে এটা কণ্ডাক্টৰৰ যেটো ৰেজিস্ট্যান্স পাৱাৰ সেই ৰেজিস্ট্যান্স পাৱাৰটো কি ফ্যাক্টৰৰ ওপৰত ডিপেন্ড কৰে হেতু আমি চাম তো সোৱা ফাৰ্স্ট এই আমাৰ বাইদেউ আহিছে বাইদেউ দেখাব যে কি ফ্যাক্টৰ ঠিক আছে সো এই ফ্যাক্টৰ কিটা ভালকে মন কৰা ঠিক আছে এই ফ্যাক্টৰ কিটা ভালকে মন কৰা তোমালোকে স্ক্ৰিনত দেখিছা যে তিনটা ফ্যাক্টৰৰ ওপৰত এটা কণ্ডাক্টৰৰ ৰেজিস্ট্যান্স ডিপেন্ড কৰে সো ফাৰ্স্ট ওয়ান দ্য লেংথ অফ দ্য কণ্ডাক্টৰ এটা কণ্ডাক্টৰৰ লেংথৰ ওপৰতো কি হয় ইয়াৰ ৰেজিস্ট্যান্স ডিপেন্ড কৰে সো এইকিটা আমি মনত ৰাখিব লাগিব ঠিক আছে সো ফাৰ্স্ট ওয়ান সোৱা লেংথ অফ দ্য কণ্ডাক্টৰ ঠিক আছে সেকেন্ড ওয়ান সোৱা ক্ৰছ সেকশনাল এৰিয়া অফ দ্য কণ্ডাক্টৰ সেকেন্ড ওয়ান টু কি ক্ৰছ সেকশনাল এৰিয়াৰ ওপৰত এটা কণ্ডাক্টৰৰ ৰেজিস্ট্যান্স ডিপেন্ড কৰে আৰু থাৰ্ড ওয়ান কি মেটেৰিয়েল অফ দ্য কণ্ডাক্টৰ এটা কণ্ডাক্টৰৰ মেটেৰিয়েলৰ ওপৰতো তাৰ ৰেজিস্ট্যান্স ডিপেন্ড কৰে মেটেৰিয়েল মানে হল কণ্ডাক্টৰটো কি মেটেৰিয়েল দি বনোৱা হৈছে যেনেকে কপাৰ যদি কণ্ডাক্টৰটো কপাৰৰ হয় তাক কপাৰ দি বনোৱা হ'ব তো যেটো মেটেৰিয়েল দি এটা কণ্ডাক্টৰ বনে সেই মেটেৰিয়েলটোৰ ওপৰতো এটা কণ্ডাক্টৰৰ ৰেজিস্ট্যান্স ডিপেন্ড কৰে সো মেইনলি এই তিনিটা ফ্যাক্টৰে হৈ গ'ল আমি পঢ়িবলগীয়া ফ্যাক্টৰ যি কেইটাৰ ওপৰত এটা কণ্ডাক্টৰৰ ৰেজিস্ট্যান্স ডিপেন্ড কৰে সো এইটা একদম বাই হাৰ্ট কৰি লোৱা ঠিক আছে এতিয়া আমি নেক্সট পঢ়িম যে কেনেকৈ ডিপেন্ড কৰে হেতু আমি ভালকে এনালাইসিস কৰিম তো ফাৰ্স্ট তোমালোকে এই তিনিটা যি ফ্যাক্টৰ আছে এই ফ্যাক্টৰ কিটা কি কৰিবা ধুনিয়াকে বাই হাৰ্ট কৰি লোৱা যে লেংথ অফ দ্য কণ্ডাক্টৰ ক্ৰছ সেকশনাল এৰিয়া অফ দ্য কণ্ডাক্টৰ মেটেৰিয়েল অফ দ্য কণ্ডাক্টৰ সো এই তিনিটা ফ্যাক্টৰৰ ওপৰত এটা কণ্ডাক্টৰৰ ৰেজিস্ট্যান্স ডিপেন্ড কৰে ফাইন ওকে সো এতিয়া আমি নেক্সট আহো নেক্সট আমি কি পঢ়িম সো নেক্সট how these factors affect the resistance of a conductor এটা আমি জি তিনিটা ফ্যাক্টৰৰ কথা পঢ়িলো অলৰেডি জি তিনিটা ফ্যাক্টৰৰ কথা কলো যে length of the conductor cross sectional area of the conductor and material of the conductor এই জি তিনিটা ফ্যাক্টৰৰ কথা মই কলো এই তিনিটা ফ্যাক্টৰে এটা কণ্ডাক্টৰৰ ৰেজিস্ট্যান্সক কেনেকৈ এফেক্ট কৰে how the resistance of a conductor depends on these factors so we will discuss now So first, how the resistance of a conductor depends on its length. এটা conductor resistance এটা lengthৰ ওপৰত কেনেকৈ ডিপেন্ড কৰে সো হেতু আমি ফাৰ্স্ট পঢ়িম সো সোৱা এটা conductor মই ধৰি ললো এটো ঠিক আছে এটো এটা conductor তোমালোকে স্ক্ৰিনত দেখা পাইছা যেটো গ্ৰীন কালাৰ সো এপা যেনিবা মই ওয়্যাৰ বই ধৰি ললো ঠিক আছে এটা কপাৰ ওয়্যাৰ let it be copper wire ঠিক আছে সো এটো গ্ৰীন কালাৰ কপাৰ ওয়্যাৰ মই ধৰি ললো আৰু সাপোজ মই ধৰি ললো ইয়াৰ লেংথ কিমান L1 বুলি মই ধৰি ললো ঠিক আছে ধৰি ললো নেক্সট another conductor আছিলে ধৰি ললো মই সেম কপাৰৰে আৰু এটা কণ্ডাক্টৰ আছে যেটো লেংথ মই ধৰি ললো কি আৰু ইয়াৰ লেংথ মই ধৰি ললো কি সাপোজ ইয়াৰ লেংথ মই ধৰি ললো L2 কি হ'ব ইয়াৰ লেংথ মই ধৰি ললো L2 ঠিক আছে L2
So দুটা কন্ডাক্টৰ তোমালোকে ফিগাৰত দেখিছা স্ক্ৰীনত so first one যেটো গ্ৰীন কালাৰ সেম কপাৰ মই এটা কপাৰ ওয়্যাৰ লৈছো so first যেটো আছিল মোৰ এটা কপাৰ ওয়্যাৰ তাৰ লেংথ হৈ গল L1 আৰু এটা মই কপাৰ ওয়্যাৰ লৈছো কন্ডাক্টৰ লৈছো যেটোৰ লেংথ কি L2 এটা তোমালোকে ক্লিয়াৰলি পিকচাৰৰ পৰা দেখা পাইছা যে L2 is greater than L1 তোমালোকে ক্লিয়াৰলি পিকচাৰৰ পৰা দেখিছা যে L2 কি L2 greater than L1 দেখিছা তো তেতিয়া হলে কি হ'ব যে মোৰ কি হ'ব এই ৰেড কালাৰ যেটো কপাৰ ওয়্যাৰ আছে ৰেড কালাৰ জিপাত মোৰ কপাৰ ওয়্যাৰ আছে সেই ওয়্যাৰ পাতত কি হ'ব মোৰ ৰেজিস্ট্যান্স বেছি হ'ব কাটকৈ বেছি হ'ব এই গ্ৰীন কালাৰ কপাৰ ওয়্যাৰ ডালতকে মোৰ ৰেড কালাৰ কপাৰ ওয়্যাৰ ডালত ৰেজিস্ট্যান্স বেছি হ'ব এটা কথা হল কেলে বেছি হ'ব সো এই কাৰণে বেছি হ'ব যে লেংথৰ লগত এটা কন্ডাক্টৰৰ ৰেজিস্ট্যান্স কি ডাইৰেক্টলি প্ৰপৰ্শনাল মানে ধৰি ললো মই যদি এই কপাৰ ওয়্যাৰ ডালৰ ৰেজিস্ট্যান্স যদি R হয় তো R is directly proportional to length of the conductor এটো মনত ৰাখিবা ঠিক আছে এটা কন্ডাক্টৰৰ লেংথৰ লগত তাৰ ৰেজিস্ট্যান্স ডাইৰেক্টলি প্ৰপৰ্শনাল ওকে সো হে কাৰণে যিমানে কন্ডাক্টৰটো দীঘল হ'ব হিমানে তাৰ ৰেজিস্ট্যান্স বাঢ়ি যাব হে কাৰণে ৰেড কালাৰ যেটো কন্ডাক্টৰ আছে হে কন্ডাক্টৰটো ৰেজিস্ট্যান্স গ্ৰীন কালাৰ কন্ডাক্টৰটোতকৈ বেছি হ'ব কাৰণ তাৰ লেংথ বেছি ঠিক আছে সো এই তো লেংথৰ ওপৰত কেনেকৈ ডিপেন্ড কৰে এটা কন্ডাক্টৰৰ ৰেজিস্ট্যান্স সো লেংথৰ ওপৰত ডাইৰেক্টলি ডিপেন্ড কৰে যে লেংথ বেছি হলে ৰেজিস্ট্যান্স বেছি হ'ব লেংথ কম হলে ৰেজিস্ট্যান্স কম হ'ব ঠিক আছে ফাইন ক্লিয়াৰ ওকে সো হেতুৱে কৈছে as the length increases দেখিছা না এটো as the length increases resistance of a conductor also increases হেতুৱে কৈছো যে যিমানে length increase হ'ব এটা conductor resistance হিমানে কি হ'ব increase হ'ব so resistance of a conductor is directly proportional to its length fine so ঠিক আছে R is directly proportional to L okay fine ঠিক আছে so therefore the red colored conductor will have higher resistance than the green one so hetu iate moi jitu kolu fine so buji pala je lengthor logot eta conductor resistance keneke depend kore okay ঠিক আছে এতিয়া আমি যাও next factor so lengthor logot keneke vary kore ami hetu hikilu এতিয়া পঢ়িম যে how does cross sectional area of a conductor affect the resistance of a conductor ঠিক আছে cross sectional area আমি সেকেন্ড যেটো আমাৰ ফ্যাক্টৰ আছিল সো এটা আমি পঢ়িম যে cross sectional এৰিয়াৰ ওপৰত এটা কন্ডাক্টৰৰ ৰেজিস্ট্যান্স কেনেকৈ ডিপেন্ড কৰে ঠিক আছে সো এটো এটা মই cross sectional এৰিয়া এটা লৈছো এটা মই ওয়্যাৰ দেখো কাটি ললো ঠিক আছে এটা cross section ললো মানে কি কৰিলো cross section মানে কি সাপোজ এনেকুৱা ওয়্যাৰ পাত আছিল দীঘল ঠিক আছে দীঘল ওয়্যাৰ পাত আছিল জানিবা ঠিক আছে এই দীঘল ওয়্যাৰ পাত আছিল মানে কন্ডাক্টৰ ঠিক আছে মই ধৰিলো এই পোৰশনটো মই এডখতে কাট কৰি ললো ঠিক আছে মই এইখিনিকে এই ডখৰ পৰা এই ডখৰ কাটি ললো সো কটাৰ পিছত মই এনেকুৱা এটা পোৰশন পাম সো হেতুকে মই ইয়াত দেখাইছো ঠিক আছে সাপোজ এটো ঠিক আছে এতিয়া সোয়া দেখিলা এটো ওকে সো এটা মই ক্ৰস সেকশন ললো তাৰ পিছত কি কৰিলো সো এটা ক্ৰস সেকশনাল এৰিয়া এই যে গ্ৰীন কালাৰ যেটো পোৰশন দেখিছা তোমাৰ গ্ৰীন কালাৰ যেটো পোৰশন দেখিছা এটো সো এটোৱে হ'ব ইয়াৰ কি এই কন্ডাক্টৰটো ক্ৰস সেকশনাল এৰিয়া সো এই ক্ৰস সেকশনাল এৰিয়া মানে মই কি কম এই যেটো ৰাউন্ড সাৰফেস আছে এই ৰাউন্ড সাৰফেসটো এৰিয়াটোৱে হ'ব মোৰ কি ক্ৰস সেকশনাল এৰিয়া যেটো গ্ৰীন কালাৰ পোৰশনে দেখুৱা হৈছে ওকে ঠিক আছে এটো ক্ৰস সেকশনাল এৰিয়া ঠিক আছে সো হেতু আমি দেখাইছে যে ক্ৰস সেকশনাল এৰিয়া ইকুৱেল টু A1 মই ধৰি ললো এই ক্ৰস সেকশনাল এৰিয়াটো কিমান ইয়াৰ ভ্যালুটো A1 বুলি ধৰি ললো ঠিক আছে ওকে তাৰ পিছত মই আৰু এটা কন্ডাক্টৰ ললো যেটো অলপ মানে মোটা ঠিক আছে মানে এটা বেছি হকত ঠিক আছে ওয়্যাৰ পাত বেছি হকত এই আগৰটো যেটো লৈছিলো হেতু ক্ষীণ ওয়্যাৰ পাত পাতলা আৰু এতিয়া মই যেটো লৈছো হেতু ডাঠ ঠিক আছে একদম হকত ওয়্যাৰ পাত লৈছো ঠিক আছে দেখিছা আগৰ ডালতকে হকত সো তাতো এটো ক্ৰস সেকশনাল এৰিয়া দেখিছানে ব্লুইশ টাইপৰ যেটো এৰিয়া আছে হেতুৱে হ'ব এই হকত যেটোত মোৰ কন্ডাক্টৰ আছে তাৰ কি ক্ৰস সেকশনাল এৰিয়া আৰু ইয়াৰ ক্ৰস সেকশনাল এৰিয়াটো মই কি বুলি লৈছো A2 বুলি লৈছো
মানে মোৰ যিটো আগৰ সৰু পাত আছিলে সেই পাতৰ ক্ৰছ সেকশ্যনেল এৰিয়া হৈ গ'ল মোৰ A1 আৰু এতিয়া মই যিডাল ডাঙৰ পাত লৈছোঁ ডাঙৰ কণ্ডাক্টৰটো লৈছোঁ ডাঙৰ কণ্ডাক্টৰটো মোৰ ক্ৰছ সেকশ্যনেল এৰিয়া হৈ গ'ল A2 ফাইন ঠিক আছে ক্লিয়াৰলি ফিগাৰত দেখা পাইছা এতিয়া চোৱা ক্লিয়াৰলি আমি ফিগাৰটোৰ পৰা কি দেখিছোঁ যে A2 গ্ৰেটাৰ দেন A1 মানে মোৰ যি পাত ডাঙৰ য়েল্লো কালাৰ এই পাত আছে এই পাত যি পাত আছে সো এই পাতৰ কি হয় এইটো এৰিয়া A2 ক্ৰছ সেকশ্যনেল এৰিয়া আৰু ইয়াৰ এৰিয়া কি A1 সো অবভিয়াছলি মই চাই গম পাইছোঁ যে মোৰ A2 গ্ৰেটাৰ দেন A1 হ'ব মানে মোৰ য়েল্লো কালাৰ যি পাত কণ্ডাক্টৰ আছে সো সেই কণ্ডাক্টৰডালৰ ক্ৰছ সেকশ্যনেল এৰিয়াটো মোৰ ৰেড কালাৰ যি পাত কণ্ডাক্টৰ আছে তাতকৈ ডাঙৰ মোৰ A2 গ্ৰেটাৰ দেন A1 ঠিক আছে A2 গ্ৰেটাৰ দেন A1 সো এতিয়া কি কৈছে হেন্স R2 লেছ দেন R1 যিহেতু মোৰ A2 গ্ৰেটাৰ দেন A1 হ'ল গতিকে মোৰ ৰেজিষ্টেন্স মই ধৰি ললোঁ এই য়েল্লো কালাৰ যিপাত মোৰ কণ্ডাক্টৰ আছিলে তাৰ ৰেজিষ্টেন্স আছিলে R2 আৰু মোৰ যিটো ৰেড কালাৰ কণ্ডাক্টৰ আছিলে তাৰ ৰেজিষ্টেন্স আছিলে R1 এটা মোক কি কৈছে যে সিন্স A2 গ্ৰেটাৰ দেন A1 যিহেতু A2 A1 কে ডাঙৰ গতিকে কি হ'ব R2 লেছ দেন R1 মানে মোৰ যিডাল য়েল্লো কালাৰ কণ্ডাক্টৰ আছে বেছি শকত বেছি মোটা যিপাত কণ্ডাক্টৰ আছে সেই কণ্ডাক্টৰডালৰ কি হ'ব ৰেজিষ্টেন্সটো কম হ'ব কাতকৈ কম হ'ব যিপাত ৰেড কালাৰ কণ্ডাক্টৰ আছে তাতকৈ কম হ'ব আৰু হেতুৰ পৰা মই কি বুজিম যে যাৰ এৰিয়া ডাঙৰ তাৰ ৰেজিষ্টেন্স কম আৰু যাৰ এৰিয়া সৰু তাৰ ৰেজিষ্টেন্স বেছি মানে যাৰ ক্ৰছ সেকশ্যনেল এৰিয়া বেছি তাৰ ৰেজিষ্টেন্স কম আৰু যি কণ্ডাক্টৰৰ ক্ৰছ সেকশ্যনেল এৰিয়া কম তাৰ ৰেজিষ্টেন্স বেছি তো ইয়াৰ পৰা মই এটাই বুজিলোঁ কি বুজিম যে ৰেজিষ্টেন্স অফ এ কণ্ডাক্টৰ ইজ ইনভাৰ্সলি প্ৰপৰ্শনেল টু ইটছ ক্ৰছ সেকশ্যনেল এৰিয়া সো এইটো মনত ৰাখিবলগীয়া কথা কি মনত ৰাখিবলগীয়া কথা যে resistance of a conductor is inversely proportional or indirectly proportional to its cross sectional area যদি মোৰ যিকোনো এটা কণ্ডাক্টৰৰ ৰেজিষ্টেন্স R হয় আৰু তাৰ ক্ৰছ সেকশ্যনেল এৰিয়া যদি A হয় that is R inversely proportional to 1/A so R proportional to 1/A হ'ব মানে মোৰ ৰেজিষ্টেন্স inversely proportional to cross sectional area হ'ব ঠিক আছে So, ekarne R2 less than R1 hole that is resistance of the wire with larger cross sectional has lesser resistance. So, hetu koise je G conductor dalor G wire pator moi wire boli hoisilu conductor so wire pator ki hobo resistance kom hobo kun pator kom hobo jar cross sectional area besi hobo aru jar cross sectional area besi hobo tar resistance kom hobo fine okay ঠিক আছে ঠিক আছে ওকে সো ঠিক আছে সো এটো বুজি পালা তোমালোকে এটো ফান্ডা বুজি পালা যে ক্ৰছ সেকশ্যনেল এৰিয়াৰ লগত ৰেজিষ্টেন্স কেনেকৈ ভেৰি কৰে সো ক্ৰছ সেকশ্যনেল এৰিয়াৰ লগত ৰেজিষ্টেন্সটো ইনভাৰ্সলি প্ৰপৰ্শনেল ফাইন যদি এৰিয়া বেছি ৰেজিষ্টেন্স কম এৰিয়া যদি কম ৰেজিষ্টেন্স বেছি ঠিক আছে ফাইন ক্লিয়াৰ ওকে ফাইন তেতিয়াহ'লে আমি আমাৰ নেক্সট যিটো ফেক্টৰ হেতু চাওঁ ঠিক আছে সো নেক্সট ওয়ান ৰেজিষ্টেন্স অফ এ কণ্ডাক্টৰ ভেৰিজ ডিপেন্ডিং আচ্ছা ডিপেন্ডিং টু এটো ওয়ার্ডটো ভুল হৈ আহিলে ঠিক আছে এটো DEPEN হ'ব লাগিছিলে ওকে এটো DEPEN ডিপেন্ডিং ওকে okay so resistance of a conductor varies depending upon the material of the conductor of which it is made so eta conductor যি material di bonua hoy suppose the copper or hok iron or hok aluminum or hok magnesium or hok যি material di bonua hok he material to upor depend kori conductor eta resistance to ki hoy vary kore ঠিক আছে এটা কিছুমান মেটেৰিয়েলৰ কি হয় ৰেজিষ্টেন্স বেছি সাপোজ কিছুমান মেটেৰিয়েল দি বনোৱা দেখা যায় যে বনালে দেখিম যে কি তাৰ ৰেজিষ্টেন্স বেছি আকৌ কিছুমান মেটেৰিয়েলৰ কি ৰেজিষ্টেন্স কম গটিকে এটা কণ্ডাক্টৰৰ যিটো ৰ মেটেৰিয়েল মানে যিটো পৰা কণ্ডাক্টৰটো বনোৱা হৈছে সেই মেটেৰিয়েলটোৰ ওপৰতো কি হয়
ডিপেণ্ড কৰে কি ডিপেণ্ড কৰে ৰেজিষ্টেন্স অফ এ কণ্ডাক্টৰ ডিপেণ্ড কৰে মানে এটা কণ্ডাক্টৰৰ তোমাৰ কি হ'ব ৰেজিষ্টেন্সটো ভেৰি কৰিব তাৰ মেটেৰিয়েলৰ ওপৰত ওকে ফাইন সো হেতুকে কৈছে সো এটা সো এখন চাৰ্ট দেখিছা তোমালোকে চাৰ্টখনত কি আছে কিছুমান ডিফাৰেন্ট মেটেৰিয়েলছ দেখুৱা আছে এইফালে এটো মেটেৰিয়েলছ ঠিক আছে সো এটো যেটো y axis আছে এইফালে এটো মেটেৰিয়েল দেখিছানে সিলভাৰ কপাৰ এলুমিনিয়াম লিড ম্যাগনেসিয়াম ষ্টীল আৰু এইফালে যেটো আছে এইফালে ৰেজিষ্টিভিটি দেখুৱা আছে ঠিক আছে ৰেজিষ্টিভিটি কি হয় মই কৈ আছো ঠিক আছে সো ৰেজিষ্টিভিটি কি হয় কৈ আছো ওকে সো এতিয়া দেখিছা যে সিলভাৰ সোৱা সিলভাৰৰ ৰেজিষ্টিভিটি কিমান 1.6 দেখিছানে কপাৰৰ কিমান 1.7 আৰু এইবোৰ সবতে ইনটু 10 টু দি পাৱাৰ -8 ওম মিটাৰ ঠিক আছে 10 টু দি পাৱাৰ -8 মাল্টিপ্লাই হৈ আছে সো সিলভাৰৰ কিমান 1.6 ইনটু 10 টু দি পাৱাৰ -8 ওম মিটাৰ কপাৰৰ 1.7 ইনটু 10 টু দি পাৱাৰ -8 ওম মিটাৰ তেনেকে এলুমিনিয়ামৰ 3.2 ইনটু 10 টু দি পাৱাৰ -8 ওম মিটাৰ তেনেকে লিড ম্যাগনেসিয়াম ষ্টীল সবৰে দেখিছা সো সোৱা আটাইতকে ৰেজিষ্টিভিটি কম কাৰ সিলভাৰ তাৰ পিছত কপাৰ তো সেই কাৰণে কি হয় যাৰ ৰেজিষ্টিভিটি কম এই সিলভাৰ কপাৰ এইবিলাকৰ ৰেজিষ্টিভিটি কম আৰু ৰেজিষ্টিভিটি যাৰ কম তাৰ কি হ'ব ৰেজিষ্টেন্স আৰ কি হ'ব বেছি হ'ব ঠিক আছে আৰ ইজ লাৰ্জ সো ৰেজিষ্টিভিটি কম তেতিয়াহ'লে কি হ'ব আৰ বেছি নহয় ৰেজিষ্টেন্স কি হ'ব কম হ'ব সো আৰ ইজ লেছ ঠিক আছে সো যোনবিলাক মেটেৰিয়েলৰ ৰেজিষ্টিভিটি কম সেইবিলাক মেটেৰিয়েলৰ ৰেজিষ্টেন্সও কি হয় কম হয় মানে তোমালোকে এটা কথাই গম পাব পৰা যে ৰেজিষ্টিভিটিৰ লগত ৰেজিষ্টেন্সটো ডাইৰেক্টলি প্ৰপৰ্চনেল মানে যিবিলাক মেটেৰিয়েলৰ ৰেজিষ্টিভিটি কম সেইবিলাক মেটেৰিয়েলৰ কি ৰেজিষ্টেন্সও কম ঠিক আছে আৰু যিবিলাক মেটেৰিয়েলৰ ৰেজিষ্টিভিটি বেছি সেইবিলাক মেটেৰিয়েলৰ কি হ'ব ৰেজিষ্টেন্সও বেছি হ'ব যেনেকৈ লিড ম্যাগনেসিয়াম ষ্টীল এইবিলাকৰ দেখিছেনে ৰেজিষ্টিভিটিটো কপাৰ কম্পেৰিজন টু কপাৰ সিলভাৰ বেছি হয় সেইকাৰণে ইহঁতৰ কি হয় ৰেজিষ্টেন্সও বেছি হ'ব এইকেইটা যিকেইটা হ'ব সিহঁতৰ কি হ'ব আৰু কি হ'ব লাৰ্জ হ'ব ঠিক আছে আৰু কি হ'ব লাৰ্জ হ'ব তো ইয়াত যেটো ক্লিয়াৰলি লিখা হৈছে এটো চাই লোৱা যে ৰেজিষ্টিভিটি ইজ দা প্ৰপাৰ্টি অফ দা মেটেৰিয়েল অফ এ কণ্ডাক্টৰ which is directly proportional to its resistance that means if resistivity increases resistance of the conductor increases and if it decreases then resistance also decreases so হেতুৱে কৈছিলো মই যেটো কৈছো যে ৰেজিষ্টিভিটি হৈছে এটা কণ্ডাক্টৰটো যেটো মেটেৰিয়েলৰ পৰা বনোৱা হয় সেই মেটেৰিয়েলটো এটা প্ৰপাৰ্টি তো ৰেজিষ্টিভিটি যি মেটেৰিয়েলৰ ৰেজিষ্টিভিটি কম সেই মেটেৰিয়েলৰ ৰেজিষ্টেন্সও কম আৰু যি মেটেৰিয়েলৰ ৰেজিষ্টিভিটি বেছি সেই মেটেৰিয়েলৰ কি হয় ৰেজিষ্টেন্সও বেছি হয় গতিকে আমি ইয়াৰ পৰা এটা কথাই বুজিলো যে ৰেজিষ্টিভিটিৰ লগত ৰেজিষ্টেন্সটো ডাইৰেক্টলি প্ৰপৰ্চনেল হয় ঠিক আছে তো ৰেজিষ্টিভিটি কি হয় এতিয়া সো ৰেজিষ্টিভিটিটো এটা মেটেৰিয়েলৰ প্ৰপাৰ্টি হয় ইয়াক আমি কিৰে বুজাও ৰো আখৰটোৱেদি বুজাও ঠিক আছে ৰো আখৰেদি ইয়াক বুজোৱা হয় ঠিক আছে আৰু ইয়াৰ ইউনিটটো কি হয় ওম মিটাৰ হয় ৰেজিষ্টিভিটিৰ ইউনিট কি হয় এটা মনত ৰাখিবা ৰেজিষ্টিভিটিৰ ইউনিট কি হয় ওম মিটাৰ হয় ওমটো হৈ গ'ল ৰেজিষ্টেন্সৰ ইউনিট মিটাৰটো হৈ গ'ল লেংথৰ ইউনিট কেনেকৈ ওম মিটাৰ হ'ল জাষ্ট অলপমান পিছতে মই কৈ আছোঁ তোমালোকক ঠিক আছে কেনেকৈ ওম মিটাৰ আমি ইয়াৰ ইউনিটটো পালোঁ জাষ্ট অলপ পিছতে মই তোমালোকক কৈ আছোঁ ঠিক আছে সো এতিয়ালৈকে তোমালোকে এইখিনিয়ে জানি থোৱা যে ৰেজিষ্টিভিটি কণ্ডাক্টৰৰ মেটেৰিয়েলৰ এটা প্ৰপাৰ্টি হয় আৰু ইয়াৰ লগত ৰেজিষ্টেন্স কণ্ডাক্টৰৰ ৰেজিষ্টেন্স ডাইৰেক্টলি প্ৰপৰ্চনেল হয় আৰু ৰেজিষ্টিভিটি যাৰ কম তাৰ ৰেজিষ্টেন্স কম আৰু ৰেজিষ্টিভিটি যাৰ বেছি তাৰ ৰেজিষ্টেন্স বেছি সেই কণ্ডাক্টৰৰ ৰেজিষ্টেন্স বেছি বাস এতিয়ালৈকে ইমানখিনি কথা মনত ৰাখিলে হ'ল সো এতিয়ালৈকে আমি কি পঢ়িলো ফ্যাক্টৰ তিনটা মেইন ফ্যাক্টৰ কি আছিল লেংথ অফ দা কণ্ডাক্টৰ ক্ৰছ সেকশনাল এৰিয়া অফ দা কণ্ডাক্টৰ এণ্ড মেটেৰিয়েল অফ দা কণ্ডাক্টৰ সো কোন ফ্যাক্টৰ কিটাই কেনেকৈ এফেক্ট কৰে ৰেজিষ্টেন্স আমি অলৰেডি পঢ়িলো কেনেকৈ ৰেজিষ্টেন্স অফ এ কণ্ডাক্টৰ ডিপেন্ড অন দিস ফ্যাক্টৰ্স উই হ্যাভ অলৰেডি ষ্টাডিড till now okay till now we have studied all this now আমি নিয়াৰ পিছৰ সেকশনটো চাম সো যেটো আমাৰ আমি পঢ়িলো এটা ৰেজিষ্টেন্স পঢ়িলো ঠিক আছে এটা ফ্যাক্টৰ তিনটা পঢ়িলো সো এটা ৰেজিষ্টেন্স অফ এ কণ্ডাক্টৰ ইয়াৰ কণ্ডাক্টৰটোৰ length of a conductor its cross sectional area and its resistivity so there is a relationship between them হিহঁতৰ মাজত এটা সম্বন্ধ আছে ৰিলেশনশিপ আছে সো সেই ৰিলেশনশিপটো বহুত ইম্পৰ্টেন্ট পৰীক্ষাত আহি থাকে ইয়াৰ ওপৰত বেস নিউমেৰিকেলছ আহে গতিকে তোমালোকে এই ৰিলেশনশিপটো
মনত ৰখাটো খুবেই প্ৰয়োজন ঠিক আছে so relationship between resistance length of a conductor its cross sectional area and its resistivity so fine কি কৈছে যে resistance r of a conductor is directly proportional to its length already আমি পঢ়ি আহিছো যে যাৰ length বেছি তাৰ resistance বেছি যাৰ length কম তাৰ resistance কম so obviously resistance of a conductor is directly proportional to its length L so that means if the resistance of a conductor is R and its length is L that means R is directly proportional to L so hetu yat koa hoise je R ki hoy directly proportional to L hoy thik ase so eta jodi conductor thake etu so yar jodi length L hoy aru resistance jodi R hoy tetia hole ki hobo a R to L or logot keneke relate so R is directly proportional to L length bahile resistance bahibo length komile resistance komib bas ঠিক আছে so hetuke yat koa hoise next one ki koise resistance of a conductor is inversely proportional to its cross sectional area already ma koi aisu je R is inversely proportional to A cross sectional area A so R is proportional to 1 by A okay jimane hokot hobo jimane mota hobo jimane cross sectional area besi hobo himane resistance ki hobo kom hobo fine aru jimane cross sectional area কি হবো কম হবো হিমানে রেজিস্ট্যান্স কি হবো বেশি হবো যেটো আগত মই কৈ আহিছো ঠিক আছে সো R is inversely proportional to A cross sectional area A সো আমি আগতে পঢ়ি আহিছিল ন যে মোটা যেটো ওয়্যার আছিল তার এরিয়া বেশি হেকানে কি তার রেজিস্ট্যান্স কম আর যেটো ক্রস সেকশনাল এরিয়া কম তার রেজিস্ট্যান্স বেশি ঠিক আছে সো R proportional to 1 by A ঠিক আছে তার পিছত সো R এই দুইটা যদি কম্বাইন কৰো তেতিয়া আমি কি পাম A রিলেশন টু পাম যে R proportional to L by A so R proportional to L আৰু R proportional to 1 by A এই দুইটা যদি আমি কম্বাইন কৰো তেতিয়া হলে আমি পাম R proportional to L by A ঠিক আছে R proportional to L by A ঠিক আছে সো এটুকে ইয়াত লিখা হৈছে ঠিক আছে তাৰ পিছত এতিয়া R equal to rho L by A যেতিয়া proportionality sign to আমি আতৰাই দিম তেতিয়া হলে কি হ'ব এটা কনস্ট্যান্ট আহিব আৰু সেই কনস্ট্যান্টটোক আমি কি বুলি কম rho ৰে ডিনোট কৰিছে আৰু rho টো কি হয় মই অলপ আগত কৈ আহিছিলো rho টো কি হয় ৰেজিস্টিভিটি হয় বুলি অলৰেডি অলপ আগত কৈ আহিছো সো rho ৰে আমি কি বুজাম ৰেজিস্টিভিটি বুজাও সো যেতিয়া আমি R proportional to L by A পালো সো যেতিয়া proportional sign টো অতৰাই পেলাই তাৰ ঠাইত ইকুৱেল দিম এটা কনস্ট্যান্ট আহিব আৰু সেই কনস্ট্যান্টটো কি হয় আৰু ৰেজিস্টিভিটি হয় আৰু তাক আমি rho ৰে ডিনোট কৰো ঠিক আছে তাৰ পৰা আমি এটা ৰিলেশন পালো যে R equal to rho L by A so a relation to যেটো পালো R equal to rho L by A that is very important আৰু ইয়াৰ ওপৰত বেস কৰি নিউমেৰিকেলস প্ৰবলেমস আহে তো সো তোমালোকে এই ৰিলেশনটো বাই হাৰ্ট কৰিব লাগিব এটো মনত ৰখাব লাগিব মনত ৰখাবলে একো টান নহয় তোমালোকে এটা কথাই মনত কৰিবা যে R proportional to L মানে L টো ওপৰত থাকিব R inversely proportional to A মানে A টো তলত থাকিব L ওপৰত A তলত আৰু এটা কনস্ট্যান্ট আহি যাব ইকুৱেল টু rho so R equal to rho L by A so এইটো হৈ গল relationship between resistance of a conductor its cross sectional area and its resistivity okay so এই ৰিলেশনটো আমি ভালকে মনত ৰাখিব লাগিব আৰু এটা rho যেটো মই অলৰেডি কৈ আহিছো যে it is the resistivity of the conductor okay আৰু resistivity কি হয় আমি অলৰেডি কৈ আহিলো যে resistivity টো কন্ডাক্টৰৰ মেটেৰিয়েলৰ কি হয় এটা প্ৰপাৰ্টি হয় ফাইন সো এতিয়া আমি নেক্সট যাও নেক্সট আমাৰ কিছুমান কোৱেশ্চন আছে আৰু some important facts এইটা আমি জানিব লাগিব সো important facts কিটা কি কি the metals and alloys have very low resistivity in the range of 10 to the power minus 8 ohm meter and to 10 to the power minus 6 ohm meter they are good conductors of electricity so যিবিলাক মেটেল থাকে বা যিবিলাক alloy থাকে সেইবিলাকৰ ৰেজিস্টিভিটিটো খুব কম হয় ঠিক আছে ৰেজিস্টিভিটি কম হলে আমি কি পাইছিলো ৰেজিস্টিভিটি ৰেজিস্ট্যান্সৰ লগত ডাইৰেক্টলি প্ৰপৰচনাল সো ৰেজিস্টিভিটি যদি কম হয় তেতিয়া হলে তাৰ কি হ'ব ৰেজিস্ট্যান্সটো obviously কম হ'ব আৰু ৰেজিস্ট্যান্স যদি কম হয় তাৰ মাজতে বেছি ইলেক্ট্ৰিসিটি পাস হৈ যাব পাৰিব সো সেই কাৰণে কি হয় যে যিবিলাক মেটেলস থাকে বা যিবিলাক এলয় থাকে সেইবিলাকৰ ৰেজিস্টিভিটিটো ৰেঞ্জটো কি 10 to the power minus 8 ohm meter to 10 to the power minus 6 ohm meter আৰু সেই কাৰণে তেহেতৰ ৰেজিস্টিভিটি ইমান লো হোৱাৰ কাৰণেহে
কি হয় তেহেঁতি গুড কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি বুলি তেহেঁতক কোৱা হয় ফাইন ঠিক আছে তাৰপিছত কি পাৰিলে যে যিবিলাক ইনচুলেটৰ্ছ থাকে ইনচুলেটৰ্ছ লাইক ৰাবাৰ এণ্ড গ্লাছ হেভ ৰেজিষ্টিভিটি অফ দ্য অৰ্ডাৰ অফ 10 to the power 12 to 10 to the power 17 ওম মিটাৰ চ' যিবিলাক ইনচুলেটৰ্ছ থাকে ইনচুলেটৰ্ছ লাইক ৰাবাৰ এণ্ড গ্লাছ সেইবিলাকৰ ৰেজিষ্টিভিটি কি হয় বহুত হাই মানে ইন দ্য ৰেঞ্জ অফ দেখিছানে 10 to the power 12 to 10 to the power 17 ওম মিটাৰ থাকে দেখিছা 10 to the power 12 to 10 to the power 17 ওম মিটাৰ থাকে চ' ইমান বেছি ৰেজিষ্টিভিটি থকাৰ কাৰণে ইহঁতৰ কি হয় ৰেজিষ্টেঞ্চ বেছি হয় আৰু সেইকাৰণে ইহঁতে কি কৰিব নোৱাৰে ইলেক্ট্ৰিচিটি কণ্ডাক্ট কৰিব নোৱাৰে বা ইহঁতৰ মাজেৰে ইলেক্ট্ৰিচিটি পাৰ নহয় যাব নোৱাৰে চ' সেইকাৰণে ইহঁতক ইনচুলেটৰ বুলি কোৱা হয় অ'কে ফাইন আৰু কি হয় both resistance and resistivity of a material vary with temperature dependent হয় resistance আৰু resistivity এই দুইটাই কি হয় temperature dependent হয় temperature লগত এহেঁতি vary কৰিব পাৰে ঠিক আছে সো এইকেইটা কথা আমি মনত ৰাখিব লাগিব আৰু এটা মই আগতে কৈছিল যে resistivity ইউনিটটো কেনেকৈ ওম মিটাৰ আহিলে সো চোৱা যিটো আমি ৰিলেশ্যন পালো ৰিলেশ্যনটো কি পাইছিলো r = rho l by a অলপ দেৰি আগত পঢ়ি আহিছো r = rho l by a ইয়াৰ পৰা মোৰ rho কি হ'ব ইয়াৰ পৰা মোৰ rho হ'ব কি ইয়াৰ পৰা মই rho = কি লিখিব পাৰো r into a by l ঠিক আছে এতিয়া মোক তোমালোকে কোৱা যে r ৰ SI ইউনিট কি হয় ৰেজিষ্টেন্সৰ SI ইউনিট কি ওম আমি সবেই জানো ওম মাল্টিপ্লাইড বাই a এৰিয়া a মানে এৰিয়া ক্ৰছ সেকশনাল এৰিয়া সো ক্ৰছ সেকশনাল এৰিয়া হলে তাৰ SI ইউনিট কি হ'ব obviously মিটাৰ স্কয়াৰ হ'ব ঠিক আছে আৰু l মানে কি লেংথৰ SI ইউনিট কি হয় মিটাৰ সো এটা মিটাৰ ক্যান্সেল যাব আমাৰ থাকিব কি ওম মিটাৰ সো সেই কাৰণে আমি ৰেজিষ্টিভিটি ইউনিটটো কি হ'ব ওম মিটাৰ হ'ব ফাইন ঠিক আছে তো বুজিলা একো কনফিউজন নাই আই থিংক ঠিক আছে এতিয়া আমি আমাৰ কিছুমান কোৱেশ্চনছ আছে কোৱেশ্চনখিনি কৰিম ওকে সো তেতিয়াহ'লে আমি কোৱেশ্চনলৈ আগবঢ়ো চোৱা তোমালোকৰ ফাৰ্ষ্ট কোৱেশ্চনটো চোৱা যে ৰেজিষ্টেন্স অফ এ মেটেল ৱায়াৰ অফ লেংথ 1 মিটাৰ ইজ 26 ওম মিটাৰ এট 20 ডিগ্ৰী চেলচিয়াছ এতিয়া চোৱা এটা মেটেল ৱায়াৰ আছে সাপোজ এটা মেটেল ৱায়াৰ আছে ওকে এডাল মেটেল ৱায়াৰ আছে আৰু এই মেটেল ৱায়াৰ পাতৰ লেংথ কিমান বুলি কৈছে লেংথ 1 মিটাৰ বুলি কৈছে আৰু টেম্পাৰেচাৰটো কিমান ডিগ্ৰী সেলসিয়াস দিছে 20 ডিগ্ৰী সেলসিয়াস দিছে ঠিক আছে এই কন্ডিশনটো কেতিয়া আমি গম পাইছো 20 ডিগ্ৰী সেলসিয়াসত এই কন্ডিশনটো হৈ আছে সো লেংথ 1 মিটাৰ এন্ড ৰেজিষ্টিভিটি কিমান দিছে 26 ওম মিটাৰ ওকে ওকে ওম ৰেজিষ্টেন্স কিমান দিছে 26 ওম resistance of a metal wire of length 1 meter is 26 ohm at 20 degree celsius so 20 degree celsius ot edal metal wire ase wire dalar length kiman 1 meter aru tar resistance kiman boli koise resistance r kiman boli koise 26 ohm okay so l equal to amak kiman dia ase 1 meter eta koise amak ki koise যে if the diameter of the wire is 0.3 mm so jipa diameter ase okay jidal diameter ase a diameter par ase so a diameter to kiman boli koise diameter is 0.3 mm 0.3 mm to tetia hole ma ki uliabo lage what will be the resistivity of the metal at that temperature so moi uliabo lage ki এই wire dalor rho ulabo lage resistivity uliabo lage so fine so tetia hole মই কি কৰিব পাৰিম মোৰ যেটো ৰিলেশনশিপ আছে r = rho l by a so হেতু ইউজ কৰি মই উলিয়াই দিব পাৰিম যে আমি জানো যে কি r = rho l by a ঠিক আছে so rho ৰ জায়গাত মই কি পাতিম rho টো মই উলাব লাগে ঠিক আছে so ইয়াৰ পৰা মই rho = কি লিখিব পাৰিম rho = মই কি লিখিব পাৰিম rho = মই লিখিব পাৰিম r multiplied by a divided by l ঠিক আছে এতিয়া চোৱা মোক ডায়ামিটাৰ দিয়া আছে তেতিয়া হলে মোৰ a কি হ'ব pi d square by 4 কাৰণ এটো যদি মোক ক্ৰছ সেকশনাল এৰিয়া থাকে তো ইয়াৰ এৰিয়া কিমান হয় pi r square হয় ঠিক আছে সো আমাৰ ইন টার্মস অফ ডায়ামিটাৰ কিমান হয় pi d square by 4 হয়
simply ঠিক আছে সো মোৰ a equal কি হ'ব pi d square by 4 in terms of diameter কাৰণ আমাক diameter দিয়া আছে সো rho মই কি উলিয়াম ফাৰ্স্ট r ৰ ভ্যালু পুট কৰিম r ৰ ভ্যালু কিমান দিয়া আছে 26 ohm a কি হ'ব pi into d square কিমান হ'ব 3.3 mm আছে so 0.3 SI unit নিলে কি হ'ব into 10 to the power minus 3 ঠিক আছে 10 to the power minus 3 হ'ব 10 to the power minus 3 মিটাৰ হৈ যাব by 4 তো এটো 4 দিলু তলত l কিমান আছে 1 মিটাৰ ঠিক আছে সো এটা এটো ক্যালকুলেশন কৰিব লাগিব সো আলটিমেটলি কি থাকিব 26 multiplied by pi কিমান হ'ব ওকে pi কিমান হ'ব pi value 22 by 7 pi value কিমান হ'ব 22 by 7 ঠিক আছে multiplied by 0.3 into 10 to the power minus 3 by 4 ঠিক আছে সো এটো আহিব এটো আমি ক্যালকুলেশন কৰিলে হল সিম্পলি একো নাই ইয়াতে এটো 4 এ 2 এ কাটিম 2 টাইমস এফালে যাব 13 টাইমস ঠিক আছে আৰু যাবনে আলটিমেটলি কিমান লব এটো সো এইখিনি ক্যালকুলেশন কৰি যেটো পাবা হেটো আনসাৰ হ'ব ঠিক আছে সো আলটিমেটলি ক্যালকুলেশন কৰিব লাগিব এইখিনি so 13 into 22 কৰিলে কিমান হ'ব so 22 10 are 220 plus 66 so 220 plus 66 কিমান হ'ব 286 হনা 286 into 0.3 so 286 into 3 কিমান হ'ব 3 6 are 18 1 3 8 are 24 plus 1 25 2 balance 3 2 are 6 plus 2 8 so এটা আগত পয়েন্ট আছে so 85.8 ঠিক আছে 85.8 ঠিক আছে ন ঠিক আছে ওহো এটা ভুল কৰিছো এটো স্কয়াৰ কৰিব লাগিব ন এটো স্কয়াৰ কৰিব লাগিব pi d স্কয়াৰ কৰিব লাগিব so 0.3 into 10 to the power minus 3 এটো হোল স্কয়াৰ হ'ব ওকে এটো হোল স্কয়াৰ হ'ব তো এটো স্কয়াৰ কৰিব লাগিব ঠিক আছে এটো স্কয়াৰ কৰিব লাগিব আমি স্কয়াৰ কৰা নাছিলো সো স্কয়াৰ কৰিলে এটো কি হ'ব 13 into 286 হ'ল ঠিক আছে 286 হ'ল এফালে আৰু এফালে কিমান 9 হ'ব তো 286 into 9 কৰিব লাগিব ঠিক আছে 286 into 9 কৰিব লাগিব তো কৰা তোমালোকে কৰা 286 into 9 কিমান হ'ব আনসাৰ 286 into 9 কৰা 286 into 3 square কিমান 9 286 into 9 9 6 are 54 5 9 8 are 72 plus 5 77 7 is balance 9 2 are 18 plus 7 25 so দুটাৰ আগত বহিব 25.74 25.74 divided by 14 into 10 to the power minus 6 minus 3 or 2 কৰিলে minus 6 10 to the power minus 3 into 2 আছে না এটো 10 to the power minus 3 okay so কিমান হ'ব 25.74 divided by 14 into 10 to the power minus 6 so এটা 14 এৰ কৰিলে কিমান হ'ব 14 ones are 14 so 25 minus 14 কিমান হ'ব 11 so 117 whole 117 so 8 times যাব I think so almost 1.8 into 10 to the power minus 6 into 10 to the power minus 6 ohm meter so almost iman ahibo rho value so resistivity of the material of the conductor will be this much ঠিক আছে so etu ase ei question tur answer simple তোমালোকে ক্যালকুলেশন কৰি চাবা নিজে ওকে ফাইন so তেতিয়া হলে আমি আমাৰ নেক্সট প্ৰবলেমত যাও নেক্সট প্ৰবলেমটো কি আছে আমি চাও so next problem আছে আমাৰ এটো এই প্ৰবলেমটো চোৱা যে a wire of given material having length L and area of cross section A has a resistance of 4 ohm so mo কি হল এটা wire আছে ফাইন এটা wire আছে এডাল
ঠিক আছে এই ৱায়াৰডালৰ লেংথ কিমান বুলি কৈছে মোৰ L বুলি কৈছে আৰু ক্ৰছ সেকচনাল এৰিয়া কিমান বুলি কৈছে A বুলি কৈছে ঠিক আছে আৰু ৰেজিস্ট্যান্স কিমান বুলি কৈছে R = 4 ohm okay what would be the resistance of another wire of the same material having length L/2 কিন্তু আৰু এপাত wire আছে same material or তাৰ length কিমান আগৰটোৰ L এবাৰ L/2 ঠিক আছে L/2 and area of cross section কিন্তু আগৰটোতকে ডাঙৰ এবাৰ কিমান এবাৰ অলপ মোটা wire দিছে সো এবাৰ কিমান twice A এটা আমাক কইবলে ৰেজিস্ট্যান্স টু উলিয়াব লাগে R কিমান হ'ব এই 2 নম্বৰ wire পাত ঠিক আছে সো ফার্স্ট তো সোয়া ফার্স্ট তো আমি R1 বুলি ধৰিম ঠিক আছে তো তেতিয়া হলে মোৰ কি হ'ব ফার্স্ট টু R = rho L/A আমি জানো সো R1 = rho L কিমান লেংথ কিমান L ঠিক আছে আৰু এৰিয়া কিমান A এটো গম পালো আৰু R1 = আমাক কিমান দিয়া আছে 4 ohm কৈছে ন ৰেজিস্ট্যান্স 4 ohm বুলি কৈছে সো R1 ৰ ভ্যালু আমাৰ 4 সো ইয়াৰ পৰা rho ৰ ভ্যালু কিমান লব সো rho ৰ ভ্যালু মই কি পাম আৰু R1 ৰ জায়গাত মই 4 পাতিম সো 4 × A / L সো এটো হৈ যাব মোৰ rho ৰ ভ্যালু ঠিক আছে rho ৰ ভ্যালু এটো পালো নেক্সট জিপাত 2 নম্বৰ ওয়্যাৰ আছে এপাত মোৰ 1 নম্বৰৰ কাৰণে মই এটো ৰিলেশন পাইলো 1 নম্বৰৰ পৰা এটো মোৰ 2 নম্বৰ ওয়্যাৰ ঠিক আছে সো 2 নম্বৰ ওয়্যাৰ কাৰণে মই কি পাম R2 will be rho L কিমান L/2 ওকে আৰু A কিমান twice A ঠিক আছে এতিয়া সোয়া কি আহিব ইয়াৰ পৰা মই কি পালো যে rho L/4A ঠিক আছে rho L/4A ঠিক আছে এতিয়া সোয়া A কন্ডিশনটোৰ পৰা সোয়া rho L/4A পালো এতিয়া A যেটো কন্ডিশন আছিল ফার্স্ট কন্ডাক্টৰটোৰ পৰা তাৰ পৰা মই rho L/A মোৰ কিমান হ'ব সোয়া তোমালোকে নিজে উলিয়াইছা rho = 4A/L সো এটো যদি আৰু সিম্পলিফাই কৰি দিয়া তোমালোকে কি পাবা rho L/A = 4 পাবা নে সোয়া তোমালোকে ফার্স্ট যেটো পাইছিলা rho = 4A/L তাক যদি সিম্পলিফাই কৰি দিয়া rho L/A ৰ ভ্যালু কিমান পাবা 4 পাবা তো মই ইয়াতে rho L/A যেটো আছে মোৰ ঠিক আছে এই যেটো rho L/A আছে এই rho L/A এই টু ঠাইত মই কি বহাই দিব পাৰিম 4 বহাই দিব পাৰিম ঠিক আছে তো মোক কি হৈ যাব 1/4 * 4 কাৰণ rho L/A ৰ ভ্যালুটো কিমান 4 তাৰ লগত 1/4 এই 4 টো আছে ন সো 1/4 আছে সো 4 এ 4 এ ক্যান্সেল যাব সো মোৰ আনসার হৈ যাব 1 ohm সো মোৰ যেটো সেকেন্ড যেটো ওয়্যাৰ আছে হে ওয়্যাৰডালৰ R কিমান হৈ যাব সো মোৰ 1 ohm হ'ব এই ওয়্যাৰডালৰ ৰেজিস্ট্যান্স ঠিক আছে সো এটো আছিল এই কোৱেশ্চনটোৰ আনসাৰ ঠিক আছে ৰেজিস্ট্যান্স কিমান হ'ব সুধিছিলে সো 1 ohm হ'ব ফাইন ঠিক আছে সো তেতিয়া হলে আমি নেক্সট প্ৰবলেমত আগবাঢ়ো সো নেক্সট প্ৰবলেমটো সোয়া let the resistance of an electrical component remains constant while the potential difference across the two ends of the component decreases to half of the former value কি কৈছে সোয়া let the resistance of an electrical component remains constant এটা ইলেক্ট্ৰিক্যাল কম্পোনেন্ট আছে তাৰ ৰেজিস্ট্যান্সটো মই কনস্ট্যান্ট ৰাখি দিছো ঠিক আছে চেঞ্জ কৰা নাই একো while the potential difference across the two ends of the component decreases to half of the former value সোয়া এটো তোমাৰ কি আছে ঠিক আছে এটো তোমাৰ কি আছে ওহমছ ল ওপৰত আছে সো সোয়া ওহমছ ল কি হল আমি ফার্স্ট এনেকৈ এবাৰ আমাৰ কি আছে এটা ইলেক্ট্ৰিকেল মই ওয়্যাৰ পাত ধৰি লৈছো ঠিক আছে আৰু এই ওয়্যাৰডালৰ ৰেজিস্ট্যান্স তো মই কনস্ট্যান্ট ৰাখি দিছো R ঠিক আছে এটা কি হল ইয়াৰ চাৰিফালে যেটো ভোল্টেজ বা পটেনশিয়াল ডিফারেন্স আছিল হেতু আগতে V আছিল মই ধৰি লৈছো কিন্তু এতিয়া এটো কি কৰিলে হাফ অফ দা ফৰ্মাৰ ভ্যালু সেকেন্ড কন্ডিশনত কি কৰিলে সেম ওয়্যাৰডাল কি কৰিলে ৰেজিস্ট্যান্স কনস্ট্যান্ট ৰাখিছে RA ৰাখিছে কিন্তু এই যেটো পটেনশিয়াল ডিফারেন্স আছিল তাৰ ভ্যালুটো কিমান কৰিলে V/2 কৰিলে আগতে V আছিল এটা কিমান কৰিলে V/2 কৰিলে হাফ কৰিলে তো কৈছে what change will occur in the current through it so আগতে suppose current গৈ আছিল এফালদি current গৈ আছিল I current গৈ আছিল ঠিক আছে যেতিয়া ই V potential difference আছিল দুইটা ends ৰ মাজত
কণ্ডাক্টৰটো তেতিয়া ইয়াৰ মাজেৰে কিমান কাৰেণ্ট গৈ আছিলে I কাৰেণ্ট গৈ আছিলে যেতিয়া পটেনশিয়েল ডিফাৰেন্সটো V/2 কৰি দিলে তেতিয়া মোক সুধিছে যে এইফালেদি কিমান কাৰেণ্ট যাব ওকে আগতে I কাৰেণ্ট গৈ আছিলে এতিয়া কিমান কাৰেণ্ট যাব সো what will be our current সো এটা চোৱা আমি কি জানো from Ohm's law আমাৰ ওমে কি কৈ থৈ গৈছে from Ohm's law আমি কি জানো যে V বৰাবৰ IR V equal to IR বুলি আমি সবেই জানো ঠিক আছে যদি V equal to IR আৰু এই R টো যদি কনস্ট্যান্ট হয় এই R টো যদি কনস্ট্যান্ট ৰাখে কাৰণ as per question আমাৰ ৰেজিস্ট্যান্স টো কি কনস্ট্যান্ট যদি R টো কনস্ট্যান্ট ৰাখে তেতিয়া হলে কি হ'ব V/I equal to মই কনস্ট্যান্ট লিখিব পাৰিম কাৰণ R হ'ব V/I equal to R so হে R টো কনস্ট্যান্ট so V/I মোৰ ৰেশিওটো কি হ'ব কনস্ট্যান্ট হ'ব সো তেতিয়া হলে ইয়াৰ পৰা মই লিখিব পাৰিম নে যে V1/I1 equal to V2/I2 সো এই ৰিলেশনটো পাই যাম মই কাৰণ যদি R টো কনস্ট্যান্ট হয় ঠিক আছে যদি মই R টো কনস্ট্যান্ট ৰাখো তেতিয়া হলে কি হয় মোৰ V/I ৰেশিওটো কি হ'ব সদায় কনস্ট্যান্টে হ'ব ঠিক আছে কাৰণ কণ্ডাক্টৰটো সেম গতিকে V/I ৰেশিও মই প্ৰথম ক্ষেত্ৰত যেটো পাম সেকেন্ড ক্ষেত্ৰটো মই একেটাই পাম সেকেন্ড কন্ডিশনটো সো হেকাৰণে মই লিখিব পাৰিম যে V1/I1 equal to V2/I2 ফাইন এটা মোক I1 দিয়া আছে V1 দিয়া আছে V2 দিয়া আছে মই I2 ফাইন কৰিব লাগে ঠিক আছে সো I এই ৰিলেশনটোৰ পৰা মই I2 equal to কি লিখিব পাৰিম মই I2 equal to লিখিব পাৰিম নে যে I2 equal to মই কি লিখিব পাৰিম V2 into I1 এক মিনিট এটা ভালকৈ লিখি দিছো ঠিক আছে ভালকৈ লিখি দিছো সো এৰ মই কি লিখিব পাৰিম I2 equal to কি লিখিব পাৰিম এই কন্ডিশনটোৰ পৰা I2 equal to কি লিখিব পাৰিম I2 equal to কি লিখিব পাৰিম সো I2 equal to V2 multiplied by I1 divided by V1 এটোৰ পৰা মই এটো পাম নে সোৱা ভালকৈ তোমালকে সোৱা এটো পাম সো V2 ৰ ভ্যালুটো কিমান দিয়া আছে V2 ৰ ভ্যালুটো কিমান দিয়া আছে V/2 সো V/2 পাতিলো ইয়াত I1 কিমান দিয়া আছে I আৰু V1 কিমান দিয়া আছে V সো কি হ'ব এম V ক্যান্সেল যাব তো মই আলটিমেটলি কি পাম I/2 ঠিক আছে তো I2 যেটো কারেন্ট পালো হেটো ভ্যালুটো কিমান পালো I/2 সো ইয়াৰ মাজেদি কিমান কারেন্ট যাব এটোৰ মাজেদি সো কারেন্ট যাব মোৰ I/2 এম্পিয়াৰ কারেন্ট যাব ঠিক আছে I/2 কারেন্ট যাব মানে যদি মই ভোল্টেজটো হাফ কৰি দিও তেতিয়া হলে মোৰ কারেন্টটো কি হৈ যাব হাফ হৈ যাব যদি ৰেজিস্ট্যান্সটো কনস্ট্যান্ট ৰাখে ঠিক আছে সো এটো আছিল এই কোৱেশ্চনটোৰ আনসাৰ সো what change will occur in the current through it so current will be half so আমি লিখিব পাৰিম যে current will be half current will be half of the former value okay so eto hobo ei question tur answer ঠিক আছে ফাইন ওকে সো তেতিয়া হলে আমি নেক্সট question টুত আগবাঢ়ো সো নেক্সট question টুত কি কৈছে সোৱা a copper wire has diameter 0.5 mm and resistivity of 1.6 into 10 to the power minus 8 ohm meter এটা কি হল এডাল কপাৰ ওয়্যাৰ আছে ঠিক আছে এডাল কপাৰ ওয়্যাৰ আছে ওয়্যাৰডালৰ ডায়ামিটাৰ কিমান দিয়া আছে আমাক ডায়ামিটাৰ দিয়া আছে কিমান 0.5 mm ডায়ামিটাৰ দিয়া আছে আমাক 0.5 mm ঠিক আছে আৰু ৰেজিস্টিভিটি কিমান দিয়া আছে ৰো কিমান দিয়া আছে ৰো দিয়া আছে আমাক 1.6 into 10 to the power minus 8 ohm meter resistivity dia ase what will be the length of this wire to make its resistance 10 ohm to resistance kiman dia ase r equal to 10 ohm তেতিয়ালে আমি উলিয়াব লাগে যে এই কন্ডাক্টৰটোৰ ৰেজিস্ট্যান্স লেংথ কিমান হ'ব ঠিক আছে how much does the resistance change if the diameter is double হেতু উলিয়াব লাগে ঠিক আছে
So first of all আমি কি কৰোঁ আমি জানো যে R will be equal to rho L by A. So ইয়াৰ পৰা আমি R ভ্যালু কি জানো 10 ohm. ঠিক আছে ইয়াৰ পৰা মই কি উলিয়াই ল'ব পাৰিম L টো উলিয়াই ল'ব পাৰিম. So L will be ইয়াৰ পৰা কি হ'ব মোৰ L will be কি হ'ব L will be equal to R into A by rho. R multiplied by A by rho. ঠিক আছে so R ৰ ভ্যালু কিমান ঠিক আছে এইখিনিত কৰিছো নেক্সট স্টেপ so R ৰ ভ্যালু কিমান 10 ohm A কিমান হ'ব pi d square by 4 so pi টো কিমান হ'ব 22 by 7 d square মানে কিমান হ'ব 0.5 into 10 to the power minus 3 mm ত আছে মিটাৰলৈ লৈছো তো 10 to the power minus 3 হ'ব মিটাৰ স্কয়াৰ by 4 টো তলত আহি যাব ঠিক আছে আৰু rho কিমান দিছে rho দিছে 1.6 into 10 to the power minus 8 ঠিক আছে এতিয়া আমি ক্যালকুলেশন কৰিব লাগিব ঠিক আছে ক্যালকুলেশন কৰিব লাগিব সো কি কৰিম 4a টো কাটিম 2 times 4a টো 2a কাটিম 2 times 2a কাটিম 5 times ঠিক আছে সো 22 into 5 কিমান হ'ব 110 সো কি পাম আলটিমেটলি এটো পাম 110 ঠিক আছে multiplied by 5.5 ৰ স্কয়াৰ কৰিলে কিমান হ'ব 0.25 so এটো 0.25 থাকিলে ইয়াত 10 to the power minus 6 10 to the power minus 6 ঠিক আছে আৰু তলত কিমান থাকিব 2 into 7 into 1.6 2 into 7 14 into 1.6 into 10 to the power minus 8 ঠিক আছে 10 to the power minus 8 so আৰু কৰিলে কিমান থাকিব ইয়াৰ পিছত এইখিনিত 25.25 আছে এটো 0.25 ঠিক আছে এটো 0.25 এটো 1.6 so এটো কিমান হ'ব 10 to the power minus 8 টো ওপৰলৈ লাগে plus 8 so 10 8 ৰ পৰা 6 গল কিমান 10 to the power 2 হৈ যাব so 25 হৈ যাব so 110 into 25 divided by 14 into 1.6 ঠিক আছে so আমি কিহে কাটিব পাৰিম 2 ৰে কাটিব পাৰিম 2 7 যা 14 2 5 যা 10 আৰু 55 হ'ব ঠিক আছে so 55 into 25 কিমান হ'ব 55 into 25 25 50 25 50 কৰিলে কিমান হ'ব 5 25 125 so 1250 plus 125 so 1250 plus 125 কিমান 1350 1375 I think so ওপৰত হ'ব 1375 তলত হ'ব কিমান 7 into 1.6 so 11.2 okay so এটো ক্যালকুলেশন কৰিব লাগিব আমি ক্যালকুলেশন কৰিলে আনসাৰ কিমান আহিব ক্যালকুলেশন কৰিলে আনসাৰ কিমান আহিব এটো so এটো 13750 by 112 কিমান আহিব 137 of one time 112 22 32 20 25 255 দুবাৰ যাব নেকি 112 এ 255 দুবাৰ যাব সো কিমান হ'ব 224 so 55 no so 31 310 of কিমান যাব so 122 এ যাব so 122 point something আহিব লাগে answer 122 point something meter তোমালোকে কৰি চাবা এটো length টো কিমান হয় ঠিক আছে length টো কিমান হয় কৰি চাবা এটা নেক্সট কি কৈছে যদি মু কি হয় ডায়ামিটাৰ টো ডাবল কৰি দিয়া হয় এটা আগতে কিমান আছিল 0.5 এতিয়া কিমান হৈ যাব 1 mm so 1 mm যদি কৰি দিয়া তেতিয়া হলে ৰেজিস্ট্যান্স কিমান হ'ব so সেম ক্যালকুলেশন কৰিলেই হল so r equal to how much does the resistance change resistance to কিমান চেঞ্জ হ'ব যদি মই ডায়ামিটাৰ টো কি কৰি দিও
1 mm কৰি দিওঁ লেংথটো একেই থাকিব so rho same 1.6 into 10 to the power minus 8 L suppose আমি 122 এ লৈছো A so pi 22 by 7 into d square মানে 1 mm 1 into 10 to the power minus 3 so 10 to the power minus 6 by 4 so 4 to ওপৰত যাব ঠিক আছে so এখিনি ক্যালকুলেশন কৰি কিমান আহিব আনসাৰ কোৱা এখিনি ক্যালকুলেশন কৰিবা তোমালোকে ঠিক আছে so এখিনি ক্যালকুলেশন কৰিলে আহিব আনসাৰ ঠিক আছে এখিনি ক্যালকুলেশন কৰিলে আহি যাব আনসাৰ হ্যাঁ না কৰি দিব লাগিব তোমালোকে কৰিব পাৰিবা এখিনি ঠিক আছে সিম্পল ক্যালকুলেশন আৰু একো নাই ঠিক আছে সো আর কিমান হ'ব ইয়াৰ পৰা তোমালোকে ক্যালকুলেট কৰিবা এটোৰ পৰা ওকে সো ফাইন ঠিক আছে তো একো নাই বাকি কেনেকৈ কৰিব লাগে মই দেখাই দিলো জাস্ট তোমালোকে খালি ক্যালকুলেশন খিনি কৰিব লাগে একুৰেটলি ঠিক আছে ওকে সো এইখিনি আছিল আজিৰ ক্লাছত আমাৰ ডিসকাস কৰিলো ঠিক আছে নেক্সট সেশনত আমি কি কৰিম নেক্সট সেশনত আমি যিখিনি প্যাৰালেল কানেকশন সিৰিজ কানেকশন আছে সো হেখিনি ডিসকাস কৰিম ঠিক আছে সো বাকি আমি এখিনি কৰি যাম সো তোমালোকৰ যদি সেশনটো ভাল লাগিলে ঠিক আছে তেতিয়া হলে লাইক এন্ড শেয়াৰ কৰি দিবা যদি চেনেলটোৰ লগত নতুনকে চাইছা নতুনকে প্ৰথমবাৰ চাইছা তেতিয়াহলে সাবস্ক্ৰাইব কৰি দিবা যদি এনেকুৱা ধৰণৰ কন্টেন্ট তোমালোকে ভাল পোৱা তোমালোকৰ যদি প্ৰয়োজনীয় হয় তেতিয়াহলে সাবস্ক্ৰাইব কৰি দিবা আৰু যিমান পাৰি হিমান তোমালোকৰ বাকি বিলাক ফ্ৰেণ্ডছৰ মাজতো এটো শেয়াৰ কৰি দিবা যাতে তেওঁলোকেও ইয়াৰ পৰা পঢ়িব পাৰে সো ফাইন আৰু যদি কিবা ডাউট থাকে তেতিয়াহলে কমেন্ট সেকশনত দিব পাৰা টেলিগ্ৰাম চেনেলটো জয়েন কৰি লবা তাতেও তোমালোকে ডিসকাস কৰিব পাৰিবা যিকোনো ডাউট মোক সুধিব পাৰিবা আৰু ফেসবুক পেজো লাইক কৰিবা শেয়াৰ কৰিবা তাতেও তোমালোকে সুধিব পাৰিবা সো আজিলৈ এই সেশনটো ইমানেই আছিল নেক্সট আমি বাকিখিনি পঢ়িম সো till then bye bye take care love you all next video আকৌ লগ পাম